হ্যালো এভরিওয়ান, মই তোমালোকৰ জ্ঞানম টিউশ্যনৰ বায়'লজি ফেকাল্টি আৰু আটাইকে স্বাগতম জনাইছোঁ তোমালোকৰ ইউটিউব চেনেল জ্ঞানম টিউশ্যনলৈকে। আজি আমি বিশেষভাৱে ডিছকাছ কৰিব লৈছোঁ যিবিলাক ষ্টুডেণ্টে ক্লাছ ইলেভেনত বায়'লজি ল'ব বিচাৰি আছা, ঠিক আছে? তোমালোকে ক্লাছ 8, 9, 10ৰ লগত কিমানখিনি পৃথক বা কিমানখিনি চিমিলাৰিটিজ দেখিবা, সেই বস্তুখিনি আমি অলপ সহজভাৱে এটা আলোচনা কৰিব লৈছোঁ। অ'কে, এতিয়া মই তোমালোকক কণ্টেণ্টটো দেখাই আছোঁ বায়'লজিৰ ক্লাছ 11ৰ। তোমালোকে ইয়াত দেখিব পাইছা এইটো হ'ল ক্লাছ 11ৰ কি কি বস্তু আছে বায়'লজিত, সেইখিনি ইয়াত আছে। এইটো কিমানৰ? ক্লাছ 11ৰ হয় এইখিনি। এতিয়া মই তোমালোকক কি কি বস্তু তোমালোকে পঢ়িব পাবা ক্লাছ 11ত, সেই বস্তুখিনি এটা ধাৰণা দি আছো। এতিয়া ইউনিট কিছুমানত ভাগ কৰিছে ইয়াত, দেখিছানে? ইউনিট 1, ইউনিট 2, ইউনিট 3, ইউনিট 4 এণ্ড ইউনিট 5। এতিয়া সাধাৰণতে ষ্টুডেণ্টবিলাকে, এইটো মই আজি 4-5 বছৰৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ, বিশেষভাৱে ক্লাছ 11ৰ বায়'লজিটো কম্পেৰেটিভলি 12তকৈ অকণমান টান পায়, কিয়নো অকণমান ভাষ্ট হয়, ঠিক আছে? এইটো সকলোৰ ক্ষেত্ৰত নহ'ব পাৰে, কিন্তু মোষ্ট অফ দ্য ষ্টুডেণ্টৰ ক্ষেত্ৰত সেইটো বস্তু দেখা পোৱা যায়, কিয়নো অকণমান চিলেবাছটো বেছি দেখা পোৱা যায় ইয়াত, হয়নে নহয়? ইয়াত প্ৰথমটো ইউনিটত চোৱা কি দিয়া আছে, ইয়াত ডাইভাৰ্চিটি ইন দ্য লিভিং ৱৰ্ল্ডৰ কথা বুজোৱা হৈছে। তোমালোকে চাগে ক্লাছ 9ত, তোমালোকৰ মনত আছে, ডাইভাৰ্চিটিত এটা চেপ্টাৰ পাইছিলা, জৈৱ বৈচিত্ৰতা, আমাৰ পৃথিৱীত কিমান বেলেগ বেলেগ ধৰণৰ জীৱ বা উদ্ভিদ পোৱা যায়, সেইখিনি বস্তুৱে কি কৰা হৈছে এই 4টা চেপ্টাৰত তোমালোকক বুজোৱা হৈছে। চেপ্টাৰ 1, চেপ্টাৰ 2, চেপ্টাৰ 3 এণ্ড চেপ্টাৰ 4। চোৱা, ক্লাছ 9ত অকল এটা চেপ্টাৰ আছিল, হয়নে নহয়? ইয়াত কি আছে, তোমাৰ কেনেকুৱাকে ক্লাছিফিকেশ্যন কৰা হৈছে, হোৱাইট টেকাৰে কেনেকুৱা ধৰণে ক্লাছিফিকেশ্যন কৰিছিল, তাৰ কাৰণে এটা চেপ্টাৰ আছে। আনহাতে উদ্ভিদসমূহক, প্লান্ট কিংডম, তাৰ এটা চেপ্টাৰ আছে। এনিমেল কিংডম তোমালোকে পাইছিলা চাগে, পৰিফেৰা, চিলেণ্টেৰেটা, এনিলিডা, সেইখিনি বস্তু তোমাৰ এনিমেল কিংডমৰ ভিতৰত আহিব। তেনেকুৱাকৈ এটা এটা চেপ্টাৰে ইয়াত পাবা তোমালোকে, ঠিক আছে? এটা আভাস তোমালোকে আগতে পাইছা, কিন্তু ইয়াত বিতংভাৱে জানিব পাবা। এতিয়া ইউনিট 2ত কি আছে চোৱা, ইউনিট 2টোৰ নাম হ'ল ষ্ট্ৰাকচাৰেল অৰ্গেনাইজেশ্যন ইন প্লাণ্টছ এণ্ড এনিমেলছ। এতিয়া এইখিনি বস্তু তোমালোকে আগতে কিছু কিছু পাইছা, যেনেকুৱা মৰ্ফলজি অফ ফ্লাৱাৰিং প্লাণ্টছ, এইটো আছে প্ৰথম চেপ্টাৰটো, চেপ্টাৰ 5, মানে ইউনিট 2 চেপ্টাৰ 5। ইয়াত তোমালোকে কি পাবা, উদ্ভিদৰ বিভিন্ন বাহ্যিক যিবিলাক তোমাৰ কেৰেক্টাৰিষ্টিক্স, যেনেকুৱা তোমাৰ শিপাৰ বিষয়, ফুলৰ বিষয়, ফলৰ বিষয়, বাহিৰৰ পৰা দেখাত কেনেকুৱা, কি কি প্ৰকাৰ আছে, সেইখিনি বস্তু পঢ়িব পাবা মৰ্ফলজিত। আনহাতে এনাটমিত কি পঢ়োৱা হয়, এনাটমি অফ ফ্লাৱাৰিং প্লাণ্টছ, তাত তোমালোকে যিবিলাক সপুষ্পক উদ্ভিদ আছে, সেই সপুষ্পক উদ্ভিদবিলাকৰ ভিতৰণু গঠনটো কেনেকুৱা, কোষবিলাক, টিচুবিলাক কেনেকুৱা ধৰণে এৰেঞ্জ হয়, সেইটো বিষয়ে ইয়াত তোমালোকে বুজিব পাবা, ঠিক আছে? তাৰপিছত চেপ্টাৰ 7টো কি আছে, ষ্ট্ৰাকচাৰেল অৰ্গেনাইজেশ্যন ইন এনিমেলছ। তোমালোকে চাগে টিচু বা কলাৰ সম্বন্ধে পাইছিলা ক্লাছ 9ত, সেইখিনিয়ে ইয়াত অকণমান আকৌ ডাঙৰকে বেছিকে এক্সপ্লেইন কৰা আছে। টপিক সেইকেইটাই হ'ব, তোমাৰ এপিথেলিয়েল টিচু, নাৰ্ভাছ টিচু, মাস্কুলাৰ টিচু, কেৱল 9তকে ইয়াত অকণমান ভাষ্ট হয়, অলপ বেছিকে আছে ইয়াত, ঠিক আছে? এতিয়া তাৰপিছত কি আছে ইউনিট 3ত, ষ্ট্ৰাকচাৰেল এণ্ড ফাংচন, মানে তোমাৰ ষ্ট্ৰাকচাৰ এণ্ড ফাংচন, যিকোনো এটা লিভিং ছিষ্টেমৰ কেনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ আৰু ফাংচন হয়, তাত তোমালোকৰ চাগে আটাইতকৈ পৰিচিত চেপ্টাৰ এইটো হ'ব চেপ্টাৰ 8, যাৰ নাম হ'ল চেল, ইউনিট অফ লাইফ। তোমালোকে চেল বোলা চেপ্টাৰটো ক্লাছ 8তো পাইছা, ক্লাছ 9তো পাইছা, আৰু ইয়াতো আছে ক্লাছ 11তো, আৰু ইয়াতো ঠিক একেধৰণে তাত যিখিনি চেলৰ কথা পাইছিলা, তোমালোকে ৰাইবজম পাইছিলা, তোমালোকে মাইটোকনড্ৰিয়া, তাৰপিছত ক্লৰোপ্লাষ্ট, এইবিলাকৰ বিষয়ে পঢ়িব পাইছিলা, নিউক্লিয়াছ, DNA, সেইখিনি বস্তুৱে ইয়াত আকৌ বেছিকে আছে, বিতংভাৱে আছে। তাৰপিছত এটা কোষে কেনেকুৱা ধৰণে ডিভিজন হয়, চেল ডিভিজন এণ্ড চেল চাইকেল, সেই তাত আছে চেপ্টাৰ 10ত আছে এইখিনি বস্তু। আনহাতে চেপ্টাৰ 9ত এটা বায়'মলিকুলছ বোলা চেপ্টাৰ আছে, এইটো চেপ্টাৰ মই এইটো ৰেড কালাৰে মাৰ্ক কৰিছোঁ, কিয়, কাৰণ এই চেপ্টাৰটো তোমাৰ প্ৰথম কথা হ'ল ইম্পৰ্টেণ্টটো হয়েই, তাৰ লগতে এই চেপ্টাৰটো কেমেষ্ট্ৰিৰ লগতো অকণমান সম্বন্ধ আছে। কেমেষ্ট্ৰিটো তোমালোকে বায়'মলিকুলছ বোলা চেপ্টাৰটো পাবা, মানে এইটো এটা কমন টপিক হয় কেমেষ্ট্ৰি আৰু বায়'লজি, আৰু মোৰ অৰ লেছ একেই হয় বস্তুখিনি, বহুত বেছি ডিফাৰেঞ্চ নোপোৱা তাত। প্ৰটিন, কাৰ্বহাইড্ৰেট, লিপিড, এইবিলাকৰ কথা এই চেপ্টাৰটোত বুজোৱা আছে, ঠিক আছে? এতিয়া আৰু আগবাঢ়িছোঁ আমি, তেতিয়া এই দুটা মেইন পইণ্ট আছে ইউনিট 4 আৰু ইউনিট 5। ইউনিট 4টো হ'ল কি, প্লাণ্ট ফিজিঅলজি, ইউনিট 5টো হ'ল হিউমেন ফিজিঅলজি। ফিজিঅলজি মানে তোমালোকৰ এটা বেছিক মই আইডিয়া দিছোঁ,
শরীরের ভিতর কি হয়ে আছে, কেনেকা ধরনের হয়, সেইটাই হল ফিজিওলজি। ঠিক আছে, প্লান্ট ফিজিওলজি, তোমালে ট্রান্সপোর্ট কেনেকা ধরনের, প্লান্টর ভিতর ট্রান্সপোর্ট হয়, জাইলেম ফ্লোয়েম যে পাইছিলা, ইয়াত তোমার একটা চ্যাপ্টারে বনাই দিছে, ট্রান্সপোর্ট ইন প্লান্টস। মিনারেল নিউট্রিশন, এই চ্যাপ্টারটা কি হয় তোমালোকৰ প্লান্টসর ভিতর কেনেকা ধরনের মিনারেলস বিলাক ইউজ হয়, কি কি মিনারেলস দরকার হয়, কেনেকাকে লয়, সেই বস্তুখিন প্লান্ট নিউট্রিশনত আছে। চ্যাপ্টার 13 ফটোসিনথেসিস ইন হায়ার প্লান্টস, তোমালোকে ক্লাস 10ত চাগে ফটোসিনথেসিসৰ কথা অকমান পাইছা, যেটা লাইফ প্রসেস, জীবন প্রক্রিয়া পড়িছিলা, সালো সংশ্লেষণ, ফটোসিনথেসিস, পরিপুষ্টি, প্রাণীর পরিপুষ্টি, উদ্ভিদের পরিপুষ্টি, সেই উদ্ভিদের পরিপুষ্টিত তোমালোকে কি পাইছিলা, ফটোসিনথেসিস। তাত অকল এটা রিয়েকশন আছে আর তিনটামান স্টেপ আছে, ইয়াত এটা গোটেই চ্যাপ্টারটোৱে আছে ফটোসিনথেসিসৰ উপর। ঠিক আছে, আর এইটো কিন্তু অকমান এডভান্স লেভেলৰ হয় ফটোসিনথেসিসটো বুঝবলে। ঠিক আছে, তাৰপিছত আহিব রেসপিরেশন ইন প্লান্টস, আমি রেসপিরেশনের কথা পড়িছিলো হয় না নহয়, ক্লাস 10ত তোমালোকে পাইছা রেসপিরেশনের কথা, শ্বসন বলে যাক কৈছিল কিন্তু অকমান পাইছিলা। ইয়াত আমি প্রসেসটা বিতংভাবে আকৌ জানিব পাৰা, ভিতর কেনেকুৱা ধরনের কি হয় রেসপিরেশন, তার উপরতে গোটেই চ্যাপ্টারটো আছে। তারপর আছে প্লান্ট গ্রোথ এন্ড ডেভেলপমেন্ট, এটা এইটো বস্তু তোমালোকে অকমান এটা এটা টাচ এটা পাইছা ক্লাস 10ত, যেটা কন্ট্রোল এন্ড কোঅর্ডিনেশন সমন্বয় চ্যাপ্টারটো আছিল, তাত বিভিন্ন ধরনের কি পাইছিলা, প্লান্ট হরমোন বিলাক, তোমার জিবরলিন, অক্সিজেন, এইবিলাকর কেনেকুৱাকে প্লান্ট এটার গ্রোথত কাম করব, এফসিসিক এসিড, ফল পকতে বা তোমার উদ্ভিদ এটা গ্রো হতে কি কি ধরনের গ্রোথ হরমোন লাগে, সেইবিলাকর কথা ইয়াত পাম। মানে এই গোটেইকেইটা চ্যাপ্টার রিলেটেড টু প্লান্টস, আমি বটানিত পড়ে বলে এইকেইটা কব পাৰো, গোটেইখিনি চ্যাপ্টার বটানি জুলজি হিসাবত ভাগ হয়ে আছে, এইকেইটা চ্যাপ্টার বটানির ভিতর আহে। ঠিক আছে, তারপর তেনেদরে হিউম্যান ফিজিওলজিত কি কি বস্তু আহিছে, হিউম্যান ফিজিওলজিত আমি এইকেইটা চ্যাপ্টার পাম, চ্যাপ্টার 16ৰ পৰা চ্যাপ্টার 22 লৈকে। ইয়াৰো কিছুমান বস্তু তোমালোকে অলপ অলপ আগতে পাইছা আৰু কিছুমান বস্তু ইয়াতে নতুন হ'ব, ডাইজেশন এবজর্পশন ক্লাস 10ত অকমান পাইছা, ইয়াত আকৌ বেছিকে আছে, ব্রিদিং এন্ড এক্সচেঞ্জ অফ গেসেছ, এইটো ক্লাস 10ত জীবন প্রক্রিয়াত অকমান পাইছিলা, ব্লাড বডি ফ্লুইডস এন্ড সার্কুলেশন, এইটো বহুত বেছি পোৱা নাই কিন্তু অলপ অলপ গম পোৱা যায়, ইয়াত ব্লাডৰ কথা আহিব, কেনেকুৱা ধৰণে কাৰ্বন ডাই অক্সাইড, অক্সিজেন, খাদ্য বস্তু পৰিবহন হয়, সেই বস্তুখিনি ইয়াত বুজোৱা হ'ব। তাৰপিছত এক্সক্রিশন, এক্সক্রিশনৰ কথা তোমালোকে ক্লাস 10ত অকমান পাইছা, আমাৰ তোমাৰ কিডনীৰ কথা পাইছা হয়নে নহয়, কেনেকুৱা ধৰণে আমাৰ শৰীৰৰ পৰা ইউৰিনটো বাহিৰ হৈ যায়, সেইখিনি বস্তু ইয়াত এক্সক্রিশনত বুজোৱা হয়, কিডনীৰ কথা ইয়াত, নেফ্রন, কিডনী, এইবিলাকৰ কথা ইয়াত পঢ়িব পাৰা। লোকোমোশন এণ্ড মুভমেণ্ট, আমি কেনেকুৱা ধৰণে মুভমেণ্ট কৰোঁ, এইটো অকমান তোমালোকে বহুত বিতংভাৱে এইটোৰ বিষয়ে কোৱা নাই, এইটো অলপমান নতুন বস্তু হ'ব তোমালোকৰ কাৰণে, তোমালোকৰ কাৰণে কেনেকুৱা ধৰণে আমি মুভমেণ্ট কৰোঁ, মুভমেণ্টত কিহে সহায় কৰে, তাত নাৰ্ভছ বিলাক কেনেকুৱাকে ৰিলেটেড হৈ আছে, নাৰ্ভে কেনেকুৱাকে মাছলক ছিগনেলটো দিব যে মুভ কৰিবলৈ, তাৰপিছত মাছল চেলবিলাক মানে কি তোমাৰ মাংসপেশী বা তোমাৰ যিবিলাক মাছল চেল আছে সেইবিলাকৰ ভিতৰত কেনেকুৱা ধৰণে কাৰ্য হ'ব যাতে আমি মুভমেণ্ট কৰিব পাৰোঁ, সংকোচন, প্ৰসাৰণ, সেই বস্তুখিনি ইয়াত পাবা। তাৰপিছত আছে নিউৰেল কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন, এইটো এটা ইণ্টাৰেষ্টিং চেপ্টাৰ, অলপ নাৰ্ভৰ কথা তোমালোকে আগতে পাইছা, স্নায়ু কোষ, নিউৰন, তাৰ কথাটো, তাৰ মাজেৰে কেনেকুৱাকেনো সংবাদটো যায়, বহুত ইণ্টাৰেষ্টিংলি ইয়াত তোমালোকে বুজিব পাবা। তাৰপিছত আহিব তোমালোকৰ চেপ্টাৰ 22, কেমিকেল কোঅৰ্ডিনেশ্যন এণ্ড ইণ্টিগ্ৰেশ্যন, ইয়াত তুমি হৰমোনবিলাকৰ কথা, বিভিন্ন ধৰণৰ গ্ৰন্থিবিলাকৰ কথা, সেইবিলাকৰ কথা ইয়াত তুমি গম পাবা। ঠিক আছে, সো ওভারঅল এইখিনি হল তোমালোকৰ ফার্স্ট ইয়াৰৰ সিলেবাস। ওকে, ফার্স্ট ইয়াৰত তোমাৰ এইখিনি বস্তু আছে। এতিয়া প্ৰথম পাৰ্ট এখনতে অকণমান লাগিব পাৰে যে অলপ বেছি বস্তু আছে, আৰু সাধাৰণতে 12ৰ তুলনাত অকণমান বেছি বস্তু আছে, কিন্তু গোটেইখিনি বস্তু ইম্পৰ্টেণ্ট আৰু গোটেইখিনি বস্তুৱে ইণ্টাৰেষ্টিং হয় বহুত, যদি তোমালোকে ভালকে বুজি পোৱা। এতিয়া এটা বেলেগ কথা এটা ডিছকাছ কৰি আছো তোমালোকৰ লগত, বহুতে সাধাৰণতে কয় বায়'লজিটো অলপমান মুখস্থ কৰা ছাবজেক্ট, তাত বহুত মেমৰি মানে তোমাৰ মেমৰাইজ কৰিব লাগে বস্তুবোৰ, মুখস্থ কৰি ৰ'ব লাগে। আচলতে মই এইটো 100% ভুল বুলিও নকওঁ, ঠিক আছে, কিছুমান কিছুমান বস্তু আছে তুমি মনত ৰাখিব লাগিব। ঠিক আছে, এতিয়া এনিমেল কিংডমৰ কিবা এটা ফাইলামৰ নাম, কিবা এটা জন্তুৰ নাম, কিবা এটা এনিমেলৰ নাম, এইবিলাকতো এতিয়া আৰু মুখস্থ কৰিব লাগিব তুমি কিছুমান বস্তু, কিন্তু মনত ৰাখিবা ইয়াত বুজিবলগীয়া কিন্তু বহুত বস্তু আছে, যদি নুবুজাকে অকল মুখস্থ কৰিব চোৱা তেতিয়াহ'লে তুমি এলোকে অকল বৰ বেছি এসপ্তাহ দুসপ্তাহ মনত ৰাখিবা, তাৰপিছত বস্তুটো মনত নাথাকিব, কিন্তু তোমালোকৰ মাইণ্ডত এখন মেপ তৈয়াৰ হ'ব লাগিব। গোটেইকেইটা চেপ্টাৰ মই যিকেইটা ক'লো এটাৰ লগত এটা লিংক আছে, আৰু সেই লিংক লগাই যদি তোমালোকে পঢ়িব পাৰা তেতিয়াহ'লে বায়'লজিত এই মুখস্থ বোলা বস্তুটো বহুত কমি যায়, কিছুমান কিছুমান বস্তু মনত ৰাখিব লাগিব, কিন্তু এটা বস্তুৱে আন এটা বস্তুৰ
ধৰি ৰখাত সহায় কৰিব। এটা চেপ্টাৰৰ কনচেপ্টে বেলেগ এটা চেপ্টাৰৰ কনচেপ্টক হোল্ড কৰি ৰখাত ধৰি ৰখাত বহুত সহায় কৰে। বায়'লজিটো আমি তেনেকুৱাকৈ ষ্টাডি কৰিব পাৰোঁ, কাৰণ অভাৰঅল আমাক কি কৈ আছে, লিভিং ছিষ্টেমৰ কথাই ইয়াত বুজোৱা হৈ আছে। ঠিক আছে, সেই বস্তুটো সদায় মনত ৰাখিবা যে ইয়াত আমাৰ বুজিবলগীয়া বস্তু বহুত আছে। তাৰপিছত তোমাৰ কি থাকিব, দুই এটা বস্তু মনত ৰাখিবলগীয়া। এতিয়া মই আহিছোঁ ক্লাছ টুৱেলভৰ টপিকটোলৈ। এইটো ক্লাছ টুৱেলভৰ এইখিনি কণ্টেণ্ট। ক্লাছ টুৱেলভতনো তোমালোকে কি পাবা? ঠিক আছে, ৰিলেটিভলি অলপমান কম হয় চিলেবাছ, আৰু বহুত ষ্টুডেণ্টে অকণমান ইজিও পায়। মে বি সিহঁতে ক্লাছ টুৱেলভত অলপমান পঢ়া ষ্টাৰ্টো দিয়ে, বোৰ্ডছৰ এক্সাম আহি থাকে যিহেতু, হয় নে নহয়? এতিয়া চোৱা, চেপ্টাৰ ওৱান কি দিছে ইয়াতে, এই গোটেই ইউনিটটো হ'ল ইউনিট ছিক্স। চোৱা, ইউনিটখিনি কণ্টিনিউ হৈছে, তাত তোমাৰ বাকীখিনি গ'ল পাঁচটা ইউনিট, ইয়াত ছয় নম্বৰ ইউনিটটো আহিলে। চ' ইউনিট ছিক্সত কি দিয়া আছে, ৰিপ্ৰডাকশ্যন। এই গোটেই চাৰিটা চেপ্টাৰ কিহৰ ওপৰত, ৰিপ্ৰডাকশ্যনৰ ওপৰতে। এতিয়া ৰিপ্ৰডাকশ্যন সম্বন্ধে তোমালোকে ক্লাছ এইটৰ পৰা টেনলৈকে বহুতখিনি বস্তুৱে তোমালোকে পাইছা তাত। ঠিক আছে, যেনেকুৱাকে ৰিপ্ৰডাকশ্যন ইন অৰ্গেনিজম, প্ৰথম চেপ্টাৰ, সৰু চেপ্টাৰ, বেছি মাৰ্ক নাহে ইয়াৰ পৰা। ঠিক আছে, সাধাৰণতে দুই বা তিনি মাৰ্ক আহে কেতিয়াবা বোৰ্ডছত, কিন্তু ইম্পৰ্টেণ্ট চেপ্টাৰ কিয়, ইয়াত তুমি বিভিন্ন ধৰণৰ অৰ্গেনিজম বিলাকৰ কথা গম পাবা। ছেক্সুৱেল ৰিপ্ৰডাকশ্যন, এ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন, ইয়াত গোটেইখিনি কথা কোৱা আছে ৰিপ্ৰডাকশ্যন ইন অৰ্গেনিজমত। কিন্তু এই বাকী দুটা চেপ্টাৰ যে আছে, চেপ্টাৰ টু আৰু চেপ্টাৰ থ্ৰী, ইয়াত অকল ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কথা কোৱা হৈছে। কিয়নো ইয়াত ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লাণ্টছ, মানে এনজিঅ'স্পাৰ্মছ, সপুষ্পক উদ্ভিদ, ইহঁতৰ ৰিপ্ৰডাকশ্যনৰ কথা কৈছে। আৰু সিহঁতে ছেক্সুৱেলি সাধাৰণতে ৰিপ্ৰডিউচ কৰে, এ ছেক্সুৱেলিও কৰে, কিন্তু এই চেপ্টাৰটোত আমি ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কথা পাম। তাত ফুলৰ বিভিন্ন অংশবোৰ শিকিব পাবা, কি কি ফুলৰ বিভিন্ন পাৰ্টছ থাকে, সেই পাৰ্টছবিলাকৰ কাম কি, কেনেকুৱাকৈ পলিনেশ্যন হ'ব, কেনেকুৱাকৈ এটা ফুলৰ পৰা ফলৰ সৃষ্টি হ'ব, সেই গোটেইখিনি বস্তু তোমালোকে চেপ্টাৰ টুত গম পাবা। তাৰপিছত আহিব চেপ্টাৰ থ্ৰী, হিউমেন ৰিপ্ৰডাকশ্যন। হিউমেন ৰিপ্ৰডাকশ্যনৰ কথাও তোমালোকে আগতে পাইছা, কিন্তু ইয়াত বহুত বিতংভাৱে আছে হিউমেন ৰিপ্ৰডাকশ্যনৰ কথা। কেনেকুৱাকৈ স্পৰ্ম জেনেৰেট হয়, কেনেকুৱাকৈ এগ ফৰ্ম হয়, ফাৰ্টিলাইজেশ্যন, তাৰপিছত কেনেকুৱাকৈ এটা বেবী জেনেৰেট হ'ব বা ফিটাছ জেনেৰেট হ'ব, এমব্ৰায়ো জেনেৰেট হ'ব, এই গোটেইখিনি কথা হিউমেন ৰিপ্ৰডাকশ্যনত আছে। অ'কে, তাৰপিছত আছে ৰিপ্ৰডাক্টিভ হেল্থ, বিভিন্ন বেমাৰ সম্বন্ধীয় আৰু কেনেকুৱাকৈ প্ৰটেকশ্যন ল'ব লাগে ডিউৰিং ছেক্সুৱেল ইণ্টাৰকোৰ্চ, সেইখিনি বস্তু ৰিপ্ৰডাকশ্যনে ৰিপ্ৰডাক্টিভ হেল্থক তোমালোকক বুজাই দিছে। সৰু চেপ্টাৰ হয় ৰিপ্ৰডাক্টিভ হেল্থ, কিন্তু বহুতেই ইম্পৰ্টেণ্ট চেপ্টাৰ। ঠিক আছে, ষ্টুডেণ্টে এইকেইটা চেপ্টাৰ বুজিবলৈ বহুত বিশেষ এটা টান নাপায়, বস্তুখিনি ইজি হয় আৰু বুজি পাব সহজ। অলপমান এক্সামৰ কাৰণে নোটছ দৰকাৰ হয় আৰু এক্সামত বহুত ভাল মাৰ্কছ আহে এইখিনিৰ পৰা। অ'কে, তাৰ পিছৰ পাৰ্টটোলৈকে গৈছোঁ, জেনেটিক্স এণ্ড ইভলিউশ্যন। এইটো মই এটা বক্সৰ ভিতৰত ৰাখিছোঁ, জেনেটিক্স এণ্ড ইভলিউশ্যন। কিয়, চেপ্টাৰটো কিছুমান ষ্টুডেণ্টে বহুত ভাল পায়, কিছুমান ষ্টুডেণ্টে বহুত টান পায়। ঠিক আছে, ৰিপ্ৰডাকশ্যনটো মোৰ অৰ লেছ চবেই কৰি দিয়ে, মাৰ্ক আনি দিয়ে বা বুজি পাই যায়, কিন্তু জেনেটিক্স ইভলিউশ্যনটোত কিন্তু তুমি কেনেকুৱাকৈ পঢ়িবা বস্তুটোৰ ওপৰত, তাৰ ওপৰত বহুত ডিপেণ্ড কৰিব। তুমি ইয়াত মেইনলি মুখস্থ কৰিলে নহ'ব, ইয়াত লাগিব তোমাৰ কনচেপ্ট। ইয়াত তোমাৰ মেইন কি হ'ব ফেক্টৰটো, কনচেপ্ট, ইয়াত তুমি বুজি পাব লাগিব। নুবুজিলে এই চেপ্টাৰবিলাকৰ কি হয়, লাভ নহ'ব। গোটেইখিনি আণ্ডাৰষ্টেণ্ডিং বেষ্ট হয়। এতিয়া কিহৰ লগত সম্পৰ্ক আছে, আগতে পাইছা নে নাই? আগতে তোমালোকে ইয়াৰো অকণমান পাই থৈছা ক্লাছ টেনত, যেতিয়া মেণ্ডেলৰ কথা পঢ়িছিলা, মনত আছেনে তোমালোকৰ? মেণ্ডেলৰ বিষয়ে যেতিয়া অধ্যয়ন কৰিছিলা, তোমাৰ সংকৰণ পৰীক্ষা, মনোহাইব্ৰিড ক্ৰছ, ডাই হাইব্ৰিড ক্ৰছ, টল প্লাণ্ট, শ্বৰ্ট প্লাণ্ট, কেনেকুৱাকৈ সিহঁতৰ ৰিয়েকশ্যন কৰা হৈছিল বা সিহঁতৰ মাজত কেনেকুৱাকৈ সংকৰণ কৰা হৈছিল, সেই বস্তুখিনিৰ ওপৰত বেছ কৰি আছে। কিন্তু অকল সেইখিনি নাই, তাৰ পৰা বহুত ওপৰৰ লেভেলৰ বস্তু এইখিনি অলপমান গৈছে। কিন্তু যদি তোমালোকে এইখিনি বুজি পোৱা, তেতিয়াহ'লে কিন্তু ইয়াত মাৰ্কছ আনিব বহুত ইজি। যদি 18 মাৰ্কছমান সাধাৰণতে আহে ইয়াৰ মানে তোমাৰ মেইন হেড পৰীক্ষাত, তোমাৰ সেই 18 মাৰ্কছ আৰু ইভলিউশ্যনৰ 7 মাৰ্ক আহে। চ' এই গোটেইখিনি মাৰ্কে তোমালোকে আৰামছে পাবা যদি এইকেইটা চেপ্টাৰ বুজি পোৱা। ঠিক আছে, ইয়াত কি কি আছে, তোমাৰ প্ৰিন্সিপাল অফ ইনহেৰিটেঞ্চ এণ্ড ভেৰিয়েশ্যন, ইয়াত মেণ্ডেলৰ কথাই ক'ব, ইয়াত আৰু কিছুমান বেমাৰৰ কথা ক'ব, কি কি বেমাৰ হ'ব পাৰে, বিসংগতি কি কি আছে ক্ৰমজমেন, সেইখিনি বস্তু পাবা। আনহাতে এইটো এতিয়া মই পাৰ্চনেল যদি ক'ব লাগে, মোৰ এইটো আচলতে আটাইতকৈ ফেভৰেট চেপ্টাৰ, এইটো বুজাই মই বহুত ভাল পাওঁ। কিয়নো ইয়াত তোমালোকে DNA RNA কেনেকুৱাকৈ ফৰ্ম হয়, কেনেকুৱাকৈ এটা কেৰেক্টাৰ এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈকে যায়, সেই বস্তুটো ইয়াত বুজিব পাবা। মলিকুলাৰ বেচিছ অফ ইনহেৰিটেঞ্চ, যিকোনো চৰিত্ৰ এটা কেনেকুৱাকৈনো এক্সপ্ৰেছ হ'ব, সেই বস্তুটো ইয়াত আছে। এতিয়া আগতে পাইছা তোমালোকে টল হয়, টি টি থাকিলে,
তল হব কেপিটেলিটি কেপিটেলিটি থাকিলে, কিন্তু কিয় হয় বস্তুটো এক্সপ্ৰেছ কেনেকৈ হৈছে, সেই টি বোলা বস্তুটো আছে ক'ত, সেই গোটেইখিনি কনচেপ্ট তোমালোকে ক'ত গম পাবা, চেপ্টাৰ ছিক্সত গম পাবা। তাৰপিছত আছে চেপ্টাৰ ছেভেন ইভলিউশ্যন, সমহংস্ত অংগ, সমবৃত্তি অংগ, তেনেকুৱা ধৰণৰ কিবা কিবি পাইছিলা তোমালোকে আগতে, সেই ইভলিউশ্যনটো বিবৰ্তন যিটো ক্লাছ টেনত পাইছিলা, সেই বিবৰ্তনৰ ওপৰতে ইয়াত অকণমান আকৌ বিতংকে আছে, কেনেকুৱাকে তোমাৰ পোন প্ৰথমে পৃথিৱীত জীৱৰ আৱিষ্কাৰ হৈছিল, আৱিৰ্ভাৱ হৈছিল, আৱিষ্কাৰটো ক'ব নোৱাৰো, আৱিৰ্ভাৱ হৈছিল, সেইখিনি গম পাবা। তাৰপিছত কেনেকুৱাকে বিৱৰ্তন হৈ আজিৰ পৰ্যায়ত উদ্ভিদ জীৱবোৰ এই পৃথিৱীত বৰ্তি আছে, এইখিনি কথা তোমালোকে ইভলিউশ্যন চেপ্টাৰটোত বিতংভাৱে ভালকে গম পাবা। অ'কে, গ'ল দুটা ইম্পৰ্টেণ্ট চেপ্টাৰ। তাৰপিছত আছে আৰু এটা ইম্পৰ্টেণ্ট ইউনিট, সেইটো হ'ল বায়'লজি ইন হিউমেন ৱেলফেয়াৰ। ঠিক আছে, চেপ্টাৰ কেইটা অলপ ইনফৰমেশ্যন বেছড, ডাইৰেক্ট ডাইৰেক্ট ইনফৰমেশ্যন দিয়া আছে, দুই এটা মাজত বুজিব লগা বস্তু আছে ইয়াত, প্ৰচেছ কিছুমান, সেইখিনি বস্তু ইণ্টাৰেষ্টিং, কিন্তু জেনেটিক্স এণ্ড ইভলিউশ্যন এই চেপ্টাৰকেইটাত অলপ বেছিয়ে বুজিব লগা আছে। ইয়াত অলপ ডাইৰেক্ট ডাইৰেক্ট বায়'লজি এণ্ড হিউমেন ৱেলফেয়াৰৰ যিকেইটা চেপ্টাৰ আছে, চেপ্টাৰ 8 হিউমেন হেল্থ এণ্ড ডিজিজ, চেপ্টাৰ 9 ষ্ট্ৰেটেজিজ ফৰ এনহেন্সমেণ্ট ইন ফুড প্ৰডাকশ্যন, আৰু মাইক্ৰোবছ ইন হিউমেন ৱেলফেয়াৰ। ইয়াত গোটেইখিনি আমি মাইক্ৰবৰ কথাই বেছিকৈ জানিম, যে মাইক্ৰবিলাকক ইউজ কৰি কেনেকুৱাকৈ আমি মানুহৰ কামত ব্যৱহাৰ কৰিব পাৰোঁ, বা কি কিবিলাক মাইক্ৰবছে আমাৰ ডিজিজ কৰিব পাৰে। তোমালোকে চাগে এটা চেপ্টাৰ পাইছিলা আগতে, মাইক্ৰ' অৰ্গেনিজমছ ফ্ৰেণ্ড এণ্ড ফ'ৰ, আমাৰ কি বন্ধু হয় আৰু আমাৰ কি মানে সিহঁতে শত্ৰু হয়, কি ভাল কৰে কি বেয়া কৰে, তাৰ লগত অকণমান সম্পৰ্ক আছে, কিন্তু ন' ডাউট ক্লাছ 8 বা 9ত যিখিনি পাইছিলা তাতকৈ বহুত বেছি আছে। এনহেন্সমেণ্ট ফুড, তোমাৰ কি কি ষ্ট্ৰেটেজিৰে আমি আমি ফুড এনহেন্সমেণ্ট বা ফুড প্ৰডাকশ্যনটো এনহেন্স কৰিব পাৰোঁ, খাদ্যবস্তু বেছিকৈ প্ৰডাকশ্যন কৰিব পাৰোঁ, চ' ইয়াতো কিছুমান ষ্ট্ৰেটেজিৰ কথা আছে, চ' এইখিনি বস্তু তোমালোকে ইয়াত পাবা, বায়'লজি ইন হিউমেন ৱেলফেয়াৰ। তাৰপিছত আছে তোমাৰ বায়'টেকনলজি, এইটো সম্পূৰ্ণৰূপে এটা নতুন বস্তু, তোমালোকে আগতে এইটো বস্তু কিন্তু পোৱা নাই, এইটো এটা নতুন বস্তুৰ ভিতৰত আহিব বায়'টেকনলজি। বায়'টেকনলজিত কি, ইলেভেনত যে চেলৰ কথা শিকিছা, অলপ আগতে মই DNA এইবিলাকৰ কথা ক'লো, তোমালোকৰ জেনেটিক্স বা মলিকুলাৰ বেচিছ অফ ইনহেৰিটেঞ্চ সেইখিনি কথা, এতিয়া সেই বস্তুখিনি এই বায়'টেকনলজিৰ দুটা চেপ্টাৰত কেনেকুৱাকে এপ্লাই কৰিবা সেই বস্তুটো শিকাব। বৰ্তমান যেনেকুৱাকে তোমালোকৰ ভেকচিনবিলাক কেনেকুৱাকে ধৰণে বনোৱা হয় হয়নে নহয়, বিভিন্ন তোমাৰ কি কি ফেক্টৰীত কি কি বস্তু কেনেকুৱা ধৰণে বায়'টেকনলজিৰ ইউজ কৰি বনোৱা হয়, ইয়াত সাধাৰণতে DNAবিলাক কাটি পেলাই বেলেগত পেষ্ট কৰিব, জিনবিলাক অল্টাৰ কৰিব, ইফাল ইফাল কৰিব, মানে জেনেটিক খেল এখন এখন, বুজি পাইছানে, এটা অৰ্গেনিজম আছে তাক আমি এনেকুৱাকে মডিফাই কৰিম যে সি আমি যি কওঁ যি বস্তু বনাব দিওঁ সেইটোৱে বনাব। ইয়াত চেপ্টাৰ 11ত তোমালোকে প্ৰিন্সিপলখিনি পাবা, কিনো তাৰ প্ৰিন্সিপলছ, তাৰ প্ৰক্ৰিয়াটো কি তাত গম পাবা, আৰু চেপ্টাৰ 12ত কি গম পাবা, তাৰ এপ্লিকেশ্যননো কি আছে, আমি তাক কেনেকুৱাকে ব্যৱহাৰ কৰিব পাৰোঁ, যেনেকুৱা তুমি ভেকচিন বনাব ব্যৱহাৰ কৰিব পাৰোঁ হয়নে নহয়, তাৰপিছত বিভিন্ন ধৰণৰ আজিকালি GMO জেনেটিকেলি মডিফাইড অৰ্গেনিজম ওলাইছে, তেনেকুৱা ধৰা তোমালোকৰ BT ব্ৰিঞ্জেল, তাৰপিছত BT কটন, এইবিলাকৰ কথা তোমালোকে ক'ত পঢ়িব পাবা, চেপ্টাৰ 12ত পঢ়িব পাবা, এপ্লিকেশ্যনবিলাক সাধাৰণতে বায়'টেকনলজিৰ কিনো এপ্লিকেশ্যন আছে, এণ্ড দেৰ আৰ ভাষ্ট অফ ভেৰিয়াছ এপ্লিকেশ্যন ইন বায়'টেকনলজি, সেই গোটেইখিনি তোমালোকে ইয়াত এটা আভাস পাই যাবা। তাৰপিছত অন্তিম, একেবাৰে অন্তিম ইউনিট, সেইটো হ'ল তোমাৰ ইক'লজি। ঠিক আছে, ইক'লজিত দুই এটা বস্তু বুজিব লগা আছে ইয়াতে, আৰু কিছুমান বস্তু তোমালোকে আগতো অলপ চলপ পাই আহিছা, ইক'চিষ্টেম, এনভাইৰনমেণ্ট, বায়োম, সেইবিলাক ৰিলেটেড বস্তু, এনভাইৰনমেণ্টেল ইছ্যুজ, একেবাৰে টান নহয় এইখিনি বস্তু, ঠিক আছে, কিন্তু এক্সামৰ আগত নোটছৰ অলপ দৰকাৰ হয়, সেইটো বস্তু মনত ৰাখিবা, তেনেকুৱা আৰু বুজিবলগীয়া বস্তু গোটেইখিনিতে আছে, ইক'চিষ্টেম, বায়'ডাইভাৰ্চিটি, কনজাৰ্ভেশ্যন, সেইটো বহুত আগতেও পাইছা তোমালোকে, কনজাৰ্ভেশ্যনৰ বিষয়ে কেনেকুৱাকৈ আমি সংৰক্ষণ কৰিব লাগে, এইটো চেপ্টাৰ বহুত বেছি টান নহয়। অৰ্গেনিজম এণ্ড পপুলেশ্যনত কিছুমান বস্তু আছে, কিছুমান ইকুৱেশ্যন আছে, কেনেকুৱাকৈ পপুলেশ্যনৰ আমি এটা এটা ঠাইৰ পপুলেশ্যন কেতিয়া বাঢ়িব কেতিয়া কমিব, ইয়াত কি কি ফেক্টৰ আছে, সেইখিনি বস্তু তোমালোকে চেপ্টাৰ 13ত পঢ়িব পাবা, ইক'চিষ্টেমৰ বিষয়ে তোমালোকে চেপ্টাৰ 14ত পঢ়িব পাবা, বায়'ডাইভাৰ্চিটি, কনজাৰ্ভেশ্যন আগত অলপমান পাইছা, ইয়াত আৰু অলপ বেছিকৈ আছে, আৰু লাষ্টত থাকিব কি কি এনভাইৰনমেণ্টেল ইছ্যু আছে, একেবাৰে টান নহয় এইকেইটা চেপ্টাৰ, ইক'লজি চেপ্টাৰটো, ঠিক আছে। চ' এইখিনিয়ে হ'ল তোমালোকৰ ক্লাছ 11 আৰু ক্লাছ 12ৰ বায়'লজিৰ কোৰ্চ, ঠিক আছে, যদিহে কিবা আৰু চিলেবাছ চেঞ্জ নহয় এইখিনিয়ে থাকিব সাধাৰণতে। এতিয়া কথাটো হ'ল
তোমালোকে কিছুমান ইয়াৰ বস্তু আগতে অকমান অকমান পাইছা আভাস, আৰু কিছুমান কিছুমান বস্তু একেবাৰে নতুন হয়। চেপ্টাৰটো ভাষ্ট হয়, চিলেবাছটো ভাষ্ট হয়, ঠিক আছে, চেপ্টাৰবিলাকো অকমান অকমান ভাষ্ট হয়। আগতকে বেছি বস্তু আছে, আগতকে বেছি পঢ়িব লাগিব। আগতে যিমানখিনি এফৰ্ট দিছিলা এতিয়া তাতকে বেছি এফৰ্ট দিব লাগিব এইখিনি বস্তু মানে আয়ত্ত কৰিবলৈ, বুজিবলৈ। বাট চেষ্টা কৰিলে তোমালোকে আৰামছে গোটেইখিনি বস্তু বুজি পাবা, ঠিক আছে। অ'কে, ইয়াৰ উপৰি জ্ঞানম টিউশ্যনৰ জৰিয়তে লাইভ ইণ্টাৰেক্টিভ টিউশ্যন ক্লাছেছ প্ৰভাইড কৰোৱা হয়, আৰু য'ত আমি ইচ এণ্ড এভৰি চেপ্টাৰৰ কমপ্লিট ডিটেইলছ, নোট, PPT আৰু যিবিলাক তোমালোকৰ ডাউট থাকে সেইবিলাক ইণ্টাৰেক্টিভ ক্লাছত ইমিডিয়েট ক্লাছৰ মাজতে ছল্ভ কৰিব আমি চেষ্টা কৰোঁ, ঠিক আছে। ইয়াত তোমালোকে স্ক্ৰীণত ৰুটিনখন দেখি পাই আছা। অহা 5 জুলাইৰ পৰা ফাৰ্ষ্ট ইয়াৰৰ ক্লাছবিলাক আৰম্ভ হ'ব, টিউশ্যন ক্লাছবোৰ, আৰু ক্লাছ 12ৰ ক্লাছবোৰ ইতিমধ্যে আমাৰ কণ্টিনিউ হৈ আছে আৰু এনৰোলমেণ্ট প্ৰক্ৰিয়াও চলি আছে। ইয়াত তলত দিয়া নম্বৰটোত তোমালোকে যোগাযোগ কৰিব পাৰা তোমালোকে টিউশ্যন সম্বন্ধীয় বা ক্লাছ সম্বন্ধীয় ডাউটছবিলাকৰ কথা সুধিবৰ কাৰণে, ঠিক আছে। থেংক ইউ।